হেল্ল' মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, গুড মৰ্ণিং। তোমালোকে ইতিমধ্যে শুনিছা যে এইচ এছ এল চি আৰু এ এইচ এম আসাম হাই মাদ্ৰাছা ইগজামিনেশ্যনৰ পৰীক্ষাৰ যিটো কাম, ফলাফলৰ যিটো কাম, সেই কামটো সদ্যহতে স্থগিত ৰাখিছে দিব। কিন্তু সদ্যহতে কিয় এই ফলাফল তৈয়াৰ কৰাৰ কামটো স্থগিত ৰাখিছে, সেইটো সম্পৰ্কে তোমালোকক এই ভিডিঅ'টো জনাব খুজিছোঁ। সৰু ভিডিঅ', তোমালোকে সকলোৱে প্ৰথমৰ পৰা শেষলৈকে চাবা, আৰু যিসকলে আমাৰ চেনেলটো নতুন চাই আছা তেওঁলোকক এটা ৰিকুৱেষ্ট কৰিছোঁ যে তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। ছাত্ৰ ছাত্ৰীসকলে ইমান দিনে পৰীক্ষাক লৈ বহুত সমস্যাত ভুগি আছিল, আৰু শেষত সেৱা বা চৰকাৰে যিটো সিদ্ধান্ত লৈছিল, সেই সিদ্ধান্ত শুনাৰ পিছত ছাত্ৰ ছাত্ৰীসকলে আন্দোলন কৰিছিল, আৰু আন্দোলনৰ পিছতো শেষত এটা কথা মানি লৈছিল যে চৰকাৰে যিটো নিয়ম মতে, যিটো এছ অ পি মতে, যিটো ক্ৰাইটেৰিয়া মতে ফলাফল তৈয়াৰ কৰি আছে, সেই ফলাফলটো তেওঁলোকে মানি লৈছিল। আৰু তেওঁলোকে আশা কৰি আছিল যে 31 তাৰিখৰ ভিতৰতে ফলাফল ঘোষণা কৰা হ'ব। এতিয়া তেওঁলোকে এটা কথাত শংকিত হৈ পৰিছে যে ফলাফল তৈয়াৰ কৰাৰ ক্ষেত্ৰত যিটো খেলি মেলিৰ কথা এতিয়া প্ৰকাশ হৈছে, প্ৰচাৰ হৈ আছে, সেইটো লৈ ছাত্ৰ ছাত্ৰী অভিভাৱকসকলে বহুত চিন্তিত হৈ পৰিছে যে বাস্তৱিকতে 31 তাৰিখৰ ভিতৰত এইচ এছ এল চিৰ ফলাফল ঘোষণা হ'বনে নাই। ইতিমধ্যে জানিব পৰা গৈছে যে বিশেষকৈ বৰপেটা জিলা আৰু কাছাৰ জিলাৰ যিটো ফলাফল তৈয়াৰ কৰাৰ পদ্ধতি, সেই পদ্ধতিটোত বিসংগতি ঘটিছে। জানিব পৰা গৈছে যে কিছু অসৎ ব্যক্তিয়ে ধনৰ লেনদেন কৰি ছাত্ৰ ছাত্ৰীসকল কিছুমানক অনুচিত মাৰ্ক দিছে, আৰু কিছুমান বিদ্যালয়ত দেখা গৈছে, বিশেষকৈ কাছাৰ জিলাত, যে যিবিলাক বিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰী এজনো ফাৰ্ষ্ট ডিভিজন নাপায়, যোৱা 3 বছৰত ফাৰ্ষ্ট ডিভিজন পোৱা নাই, সেই বিদ্যালয়তো বহুকেইজন ছাত্ৰ ছাত্ৰী ফাৰ্ষ্ট ডিভিজন পাইছে। কিন্তু সেইবাৰ এটা নিৰ্দেশ আছিল যে বিদ্যালয়সমূহত ৰিজাল্ট দিয়াৰ পিছত তেওঁলোকে চাব লাগিব যে ফাৰ্ষ্ট ডিভিজন, ছেকেণ্ড ডিভিজন, ষ্টাৰ বা ডিষ্টিংচন কিমানজনে পাইছে। যোৱা 3 বছৰত, 3 বছৰৰ ভিতৰত যিটো বছৰত হায়েষ্ট পাইছিলে তাতকৈ 10% বেছি পাব পাৰিব, মেক্সিমাম 10%, তাৰ বেছি নাপায়। ধৰি লোৱা হৈছে ইয়াৰ আগত 3 বছৰৰ ভিতৰত কোনোবা এটা বছৰত মেক্সিমাম 10জন ছাত্ৰ ফাৰ্ষ্ট ডিভিজন পাইছিলে, তেনেহ'লে এইবাৰ 10% বেছি পাব পাৰে, মেক্সিমাম, কমো পাব পাৰে। কিন্তু হিচাপ কৰি যদি দেখা যায় যে 10% বাঢ়িছে ফাৰ্ষ্ট ডিভিজন বা ছেকেণ্ড ডিভিজন, তেনেহ'লে 10জনৰ ভিতৰত 11জন হ'ব পাৰে, 15জন বিজন তো হ'ব নোৱাৰে। এই ক্ৰাইটেৰিয়াটো দিছিল, এই ক্ৰাইটেৰিয়া নিশ্চয় ভংগ হৈছে। আৰু বৰপেটাটো জিলাতো দেখা গৈছে যে বহুত ছাত্ৰ ছাত্ৰীক বেছিকৈ নম্বৰ দিয়া হৈছে, ক্ৰাইটেৰিয়া মতে নম্বৰ দিয়া হোৱা নাই। আৰু সেইটো চৰকাৰে তদন্ত কৰি গম পাইছে যে ইতিমধ্যে সকলোৱে দেখিছে যে বহুত কেইজন এই ফলাফল তৈয়াৰ কৰাৰ কামত ব্যস্ত থকা বা নিয়োজিত থকা অফিচাৰ বা শিক্ষক বা ইনস্পেক্টৰ, তেওঁলোকে এতিয়া বিচাৰৰ আওতালৈ আহিছে। এইটো বৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, আমাৰ কাৰণে, সমাজৰ কাৰণে বহুত দুৰ্ভাগ্যজনক কথা। আৰু এইবোৰ ৰোধ কৰাৰ কাৰণে এতিয়া চৰকাৰে চিন্তা কৰি আছে, সেৱাই চিন্তা কৰিছে যে নতুন এছ অ পি দিব, আৰু সেই নতুন এছ অ পি মতে আকৌ মাৰ্কশ্বীট তৈয়াৰ কৰিব লাগিব, ফলাফল তৈয়াৰ কৰিব লাগিব, আৰু তাৰপিছত তেওঁলোকে ফলাফল ঘোষণা কৰিব। আৰু আমি আশা কৰিছোঁ যে চৰকাৰে সোনকালে ইয়াৰ বিধি ব্যৱস্থা কৰি যদি কোনোবাই দুৰ্নীতি কৰিছে তেওঁলোকৰ বিৰুদ্ধে উপযুক্ত শাস্তিৰ ব্যৱস্থা কৰি এইবিলাক ৰোধ কৰি সোনকালে আকৌ ফলাফলৰ কাম আৰম্ভ কৰক, আৰু যিমান সোনকালে পৰা যায় ছাত্ৰ ছাত্ৰীসকলৰ ফলাফল ঘোষণা কৰক, যাতে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা সন্তুষ্টজনক ফলাফল আমি পাওঁ। এইটোৱে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। ধন্যবাদ।